আজি যিখিনি নোটিশটো দিছে কৰাইবাৰী আৰু নাকেডাড়া এরিয়া ফরেস্ট রেঞ্জ অফিসর পৰা, তো সেইখিনি নোটিশক আমি সদৌ আদিবাসী ছাত্র সংস্থা তরফৰ পৰা আমি ধিক্কার জনাইছো। কারণ নাকেডাড়া এরিয়াত আজির পৰা বহা মানুহ নহয়, আজি বহা মানুহ নহয়, বা পাঁচ বছর বা দশ বছর হৈছে তেনেকুৱা মানুহ নহয়। স্বাধীনতা আগৰ পৰাই নাকেডাড়া এরিয়াত আমাৰ মানুহ বসবাস কৰি আছিল আৰু এতিয়ালৈকে আছে। ইহঁতৰ ডকুমেণ্টছবিলাক আছে, লিগেচি আছে, NRC লিগেচি আছে, আৰু ফৰেষ্টৰ যিটো খাজনা এইটো দি আছে। তো গতিকে আমি DFOক আৰু ৰেঞ্জ অফিচৰ অফিচাৰক আমি এইখিনি সকিয়াই দিছোঁ, আপোনালোকে যিটো ইভেকশ্যনৰ নোটিছ দিয়ে এই নোটিছবিলাক স্পষ্টকৈ আপোনালোকে ইছ্যু কৰিব লাগে। এতিয়া আমাৰ মানুহ আতংকিত হৈ আছে, আমাৰ মানুহ এনেকুৱা আতংকিত হৈ আছে যে ইয়াৰ পৰা আমাক খেদিব আৰু ইয়াৰ পৰা আমাক উচ্ছেদ কৰিব, আমি ইয়াত থাকিব নোৱাৰিম। আমাৰ মানুহৰ কথা এইটোও হ'ল, ইমান বছৰৰ পৰা স্বাধীনতা আগৰ পৰা আমি ইয়াত বসবাস কৰি আছোঁ, তথাপিও আমাক নোটিছটো দিলে। আৰু বৰ্তমান আমাৰ যিটো মেট্ৰিক এক্সাম আহি আছে, মেট্ৰিক এক্সামৰ কাৰণে যিবিলাক ল'ৰা ছোৱালী এতিয়া ষ্টাডি কৰিব লাগিছিল, সেই ল'ৰা ছোৱালীবিলাকৰ মনবিলাক ভাঙি গৈছে। আৰু যিবিলাক ল'ৰা ছোৱালী স্কুলত আহিব লাগিছিল, সেই ল'ৰা ছোৱালীবিলাকো স্কুলতো নাহে। আমাৰ কৰাইবাৰী এৰিয়াত এনেকুৱা হৈছে, যিবিলাক আমাৰ LP স্কুলত, MU স্কুলত, হাই স্কুলত ল'ৰা ছোৱালী আছে, সেইবিলাক ল'ৰা ছোৱালীও স্কুলত অহা বন্ধ কৰিছে। কাৰণ সিহঁতৰ মনত এটা চিন্তা সোমাইছে যে আমাক ইভেকশ্যন কৰিব। তো গতিকে আমি ইয়াত যদি কোনোবা তৃতীয় পক্ষৰ চক্ৰান্ত আছে, আপোনালোকে এনেধৰণৰ চক্ৰান্ত নকৰিব, আমাক শান্তিৰে থাকিবলৈ দিয়ক। আমি শান্তিপূৰ্ণ মানুহ, শান্তিপূৰ্ণভাৱে বসবাস কৰিব বিচাৰিছোঁ। আমি গছ গছনি পাহাৰ পৰ্বতক পূজা কৰা মানুহ, আমি এইবিলাক ৰক্ষণাবেক্ষণ দিব বিচাৰিছোঁ। গতিকে আমি সকিয়াই দিব বিচাৰিছোঁ DFO আৰু ৰেঞ্জাৰক, আপোনালোকে নটিফিকেশ্যন যিটো দিব সেইটো যাতে ক্লিয়াৰকৈ দিয়ক। যে যোৱা 21 তাৰিখত যিটো ৰুণিখেতা ৰেঞ্জ অফিচৰ পৰা আমাৰ নাকেডাড়া আৰু দেওশ্ৰী এৰিয়াৰ নাকেডাড়া লগতে কোৰাইবাৰী যিটো গাঁৱত যিটো এভেকশ্যনৰ নোটিছ দিয়া হৈছে, তো সেইটোৰ ওপৰতে আমি আলোচনাত আজি বহিছিলোঁ। তো আমি এইখিনিয়ে আলোচনা কৰিলোঁ যে কোৰাইবাৰী যিহেতু 96ৰ আগৰ বসবাস কৰা তাতে আমাৰ মানুহ আছে, তাতে মানে এভেকশ্যনৰ নোটিছটো দিলে, সেইখিনি লৈ আমি আলোচনা কৰিলোঁ। কথাটো হ'ল আমাৰ মানুহ এতিয়া আতংক হৈ আছে, যিহেতু ফৰেষ্ট ৰাইটৰ এটৰ মতে যিখিনি সিহঁতৰ যোগ্যতা থাকিব লাগে সেইখিনি গোটেইখিনি আছে, তথাপিও কিয় তাতে নোটিছটো দিয়া হ'ল। সেই মৰ্মে আমি আজিয়ে প্ৰায় সময় 11টামানত আমি দেওশ্ৰী BCDCত আমাৰ ৰেঞ্জ DFOৰ লগত ইতিমধ্যে বহা হ'ল। তেখেতে আমাৰ লগত স্পষ্টকৈ ক'লে নতুনকৈ উপায় কৰি আছে, তেখেতসকলক উচ্ছেদ কৰা হ'ব বুলি তেখেতে আমাক স্পষ্টকৈ ক'লে। আৰু যিটো নাকেডাড়া তেখেতে ক'ল হয়তো আমাৰ নোটিছত দেৱাত অলপ ভুল হৈছে, এৰিয়া দেৱাত অলপ ভুল হৈছে, তো সেইখিনি উচ্ছেদ কৰা নহ'ব। তো মই এইখিনিয়ে ক'ব বিচাৰিছোঁ, যিটো ফৰেষ্ট ৰেঞ্জ অফিচৰ পৰা নোটিছ দিয়া হৈছে সেইখিনি একেবাৰে বিতংভাৱে মানে যিখিনি নোটিছ দিব লাগিছিলে সেইখিনি দিব লাগিছিল, কিন্তু তেখেতসকলে এৰিয়া হিচাপত দিয়াটো অত্যন্ত ভুল হৈছে। কাৰণ আমাৰ মানুহ এতিয়া আতংক হৈ আছে, আমি এইখিনিয়ে দুখ পাইছোঁ যে অহা মাৰ্চ মাহৰ পৰা আমাৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা ইতিমধ্যে আহি পাইছেহি, কিন্তু আমাৰ মানুহৰ এতিয়া এনেকুৱা আতংক হৈ গৈছে, না পঢ়িব পাৰিছে না কাম কৰিব পাৰিছে, ঠিক তেনেকৈ আমাৰ মাজত আতংক হৈ আছে। সেইটো আমি অত্যন্ত দুখ পাইছোঁ, আছে আমি ছাত্ৰ সংগঠন হিচাপে, সিহঁতে তেনেকুৱা কৰিব নালাগিছিলে। কাৰণ যিখিনি এভেকশ্যন কৰিব লাগে তেখেতসকলে যিটো বিতংভাৱে য'ত এভেকশ্যন কৰিব তাতে সিহঁতে নোটিছটো দিব লাগিছিল, তাৰ কাৰণে আমি এই কাৰ্যক আমি গৰিহণা দিছোঁ।